নমস্কাৰ, মই ৰঞ্জন। পুনৰবাৰ নতুন এটা ভিডিঅ'লৈ সকলোকে স্বাগতম। ইয়াত দেখিছে বাছত আহি আছোঁ শিৱসাগৰৰ পৰা গুৱাহাটীলৈ বুলি। সৰুৰে পৰা এটা সপোন আছিল এক্টিং লাইনত যোৱা। চ' চাইন এক্টৰ্ছ ফেক্টৰীয়ে অৰ্গেনাইজ কৰিছিল 10 দিনীয়া ফিল্ম ডাইৰেকশ্যনৰ এটা ৱৰ্কশ্বপ। চ' সেই ফিল্ম ডাইৰেকশ্যনৰ কোৰ্চটো কৰিব আহিছিলোঁ গুৱাহাটী, কাৰণ এক্টিং লাইনত যোৱাটো বহুতেই সহজ হৈ যাব যদি ডাইৰেকশ্যন কোৰ্চটো কৰি দিওঁ, সেই বুলি ভাবি আহিছিলোঁ। আৰু মোৰ ভিডিঅ' বনোৱাৰ ইউটিউবত আপলোড কৰিবৰ বাবে কোনো প্লেনিং নাছিল, কিন্তু মই ইউটিউবত শ্বৰ্ট আৰু ইনষ্টাগ্ৰাম শ্বৰ্টৰ বাবে কিছুমান মমেণ্ট কেপচাৰ কৰি ৰাখিছিলোঁ। আৰু এতিয়া আমাৰ ক্লাছ শেষ হৈ গ'ল, চ' ভাবিলোঁ আপোনালোকৰো সৈতে সেই মমেণ্টটো শ্বেয়াৰ কৰি দিওঁ ভিডিঅ' আকাৰ আগবঢ়াই। যদি আপোনালোকে ভাল পায় তেন্তে ভিডিঅ'টো লাইক এটা কৰি দিব, আৰু যদি চেনেলত ফাৰ্ষ্ট আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ন'টিফিকেশ্যন অন কৰি ৰাখিব। আৰু আমাৰ য'ত ক্লাছ হ'ব এইটোৱে সাগৰিক কাভিবা বন পাঠৰ কেইটা আছে। আৰু এতিয়া বোলক ভিতৰটো আপোনালোকক দেখুৱাওঁ। আৰু এইটো বিবাহনৰ চৌপাকটো, দাঁতিত আছে ধুনীয়া ধুনীয়া বিল্ডিং, আৰু ইয়াত আছে পাহাৰ, গোটেই গ্ৰীনাৰী ফিল্ড। চ' এতিয়া ফাৰ্ষ্ট ক্লাছটো আপোনালোকে চাই লওক ভিতৰতটো কেনেকুৱা। আমাৰ য'ত ক্লাছ হয় বিবাহনটোৰ ফাৰ্ষ্ট ফ্ল'ৰতে হয়, আৰু এইটোৱে ক্লাছটো। আৰু দাঁতিতে এইবোৰ বিবাহন এটা যি যি থাকিব লাগে সেইসমূহ আছে। আৰু এতিয়া ক্লাছটো চাই লওক। সদায় মানে মই ফাৰ্ষ্ট আহি পাওঁ, কোনো নাহে, 30-40 মিনিটৰ আগতে আহি যাওঁ। আৰু যিকেইদিন আমাৰ ক্লাছ আছিল নহয় বহুত ৰ'দ দিছিল, গৰম মানে পূৰা। চ' গুৱাহাটীতো জানেই যানজঁট কিমান হয়, গতিকে যানজঁটৰ কাৰণে মই সোনকালে ওলাই গুচি আহোঁ। গৰমটো চুকাই আছে, থাকিব নোৱাৰে, একদম গৰম দিছিলে এইকেইদিন। এতিয়া ওপৰৰ পৰা ভিউটো চাওক আপোনালোকে, ইয়াত দেখিছে আগৰি কাপিব, দেখিব আপোনালোকে যেতিয়া পাথৰ পেৰি আহে ৰাস্তাত আদিতা আছে বিবাহটো। আৰু এইফালে চাই আঠগাঁও পল্টন বজাৰ। আৰু আপোনালোকে যিটো ভিডিঅ' চাই আছে আপোনালোকৰ ৰাইট চাইড হ'ব, সেই ৰাইট চাইড চাই 6 মাইল। নেক্সট ক্লাছ ৰুমত এটা ভিডিঅ' কৰিছিলোঁ, এতিয়া সেইটো চাওক ক্লাছ ৰুমৰ এনভাইৰমেণ্টটো। তাপসী দত্ত বৰুৱা ছাৰে বুজাই আছে ফিল্ম ডাইৰেকশ্যনৰ কিছুমান বেছিক কনচেপ্ট, আৰু ইয়াত আপোনালোককতো চিনাকি কৰাই দিবই নালাগে। অসমীয়া ধাৰিবোৰত আপোনালোকে দেখিয়ে থাকে প্ৰদীপ নিশ্চিত খুৰা। আৰু এয়াই আৰু কিছুমান মোমেণ্ট কেপচাৰ কৰি ৰাখিছিলোঁ, এইসমূহকে আপোনালোকৰ কাৰণে এতিয়া জইন কৰি কৰি ভিডিঅ' আকাৰে শ্বেয়াৰ কৰিছোঁ। নেক্সট আমাৰ ক্লাছ লৈ আছিল দীপক কুমাৰ ৰয়ছাৰ আৰু চাইন এক্টৰ্ছ ফেক্টৰী প্ৰতিষ্ঠাতা এওঁৰে। আৰু যেতিয়া আমাৰ মানে লাঞ্চৰ টাইম পাম তেতিয়া আমি কিছুমান এণ্টাৰটেইনমেণ্ট ভিডিঅ' প্ৰস্তুত কৰোঁ। এয়া আমাৰ তন্ময় আৰু ইফালে আছিলে ধন্যবাদ। আৰু এয়া অন্য এটা দিন, আৰু আমি ক্লাছ কৰিব আহিছিলোঁ কিন্তু এটা বিশেষ কাৰণত ক্লাছ নহ'ল। চ' আকৌ আমি ৰূপলৈকে উভতিব লগা হৈছে। লগত আছে তৃষা বৈশ্যবাইয়া আৰু ইফালে আছে তন্ময় আৰু মই এইফালে। আৰু ভাল লাগে দিয়কচোন কেতিয়াবা এজন মানে হ'বলৈ চিনি পায় এক্টৰ লগত যেতিয়া ঘূৰা হয় নে। চ' মমেণ্টটো কেপচাৰ কৰি ৰাখিছিলোঁ। আৰু এইটো হৈছে তাৰ ঠিক দুদিনৰ পিছত আমি গৈছিলোঁ কেএছএ ডিজিটেল ফিল্ম ষ্টুডিঅ' চমুকৈ কাদম্বৰী ক্ৰিয়েশ্যন। এই ষ্টুডিঅ'ৰ পৰা বহুতো ৱেব ছিৰিজ, ধাৰাবাহিক মানে অসমীয়া ধাৰাবাহিক, তাৰপাছত বিভিন্ন মুভি ওলাই থাকে। আৰু আমাক ইয়াত অনাৰ একমাত্ৰ কাৰণটোৱে আছিল প্ৰেক্টিকেলি কিছুমান ফিল্ম ডাইৰেকশ্যনৰ লগত জড়িত দিশ আমাক দেখুওৱা, কেনেদৰে ডাবিং লোৱা হয় ষ্টুডিঅ'ত, কেনেদৰে এডিটিং কৰা হয় ইত্যাদি ইত্যাদি। আমাক নাগেন বৈশ্য দাদায়ো কেমেৰা এংগুল, কোনটো শ্বটত কেনেকুৱা লেন্স ব্যৱহাৰ কৰিব লাগে, সকলো ডিটেইলছত এ টু জেড অতি কম সময়ৰ ভিতৰতে বুজা দিছিল। মানে ৰ'দটো যিহেতু চোকা আছিল, চ' ৰ'দতে সেইদিনা পূৰা পাই যাব লগা হৈছিল। বাহিৰত শিকালে আৰু ভিতৰতো আমি আহি শিকি আছোঁ, বাহিৰত ৰ'দ কাৰণে থাকিব নোৱাৰা হৈ গৈছিলোঁ। আৰু এইটো হৈছে কেছ ডিজিটেল ফিল্ম ষ্টুডিঅ'ৰ এডিটিং ৰুম, আৰু এটা ৰুম আছিল। আৰু এইটো হৈছে ডাবিং লৈ আছে এখন ৱেব ছিৰিজৰ কাৰণে দীপক কুমাৰ ৰয়ছাৰৰ। আৰু নেক্সট আপোনালোকে বহুতে হয়তো চিনি পায় সমুজল কাশ্যপ ছাৰ। সমুজল কাশ্যপ ছাৰেও এটা আমাৰ ক্লাছ লৈছিল আৰু অ'নাৰ হয় কাদম্বৰী ক্ৰিয়েশ্যনৰ। সমুজল কাশ্যপ ছাৰে আমাক ফিল্ম ডাইৰেকশ্যনৰ এ টু জেড পষ্ট প্ৰডাকশ্যনলৈকে কেনেদৰে কি কৰিব লাগে সকলো বুজাই দিছিল, একদম সহজ সৰলভাৱে, অতি কমৰ ভিতৰত একদম ডিপলি গৈছিল। আৰু সেই একেদিনাই প্ৰণৱ আৰু প্ৰেৰণা দা এক্টিং কৰা এটা ভিডিঅ' শ্বট লোৱা হৈছিল ভুলে ভুটুৱাই বিভিন্ন এংগুলৰ পৰা বিভিন্ন দৃষ্টিকোণেৰে, আৰু তাক
ক'ত ভুল আছে ক'ত শুদ্ধ আছে এডিটিং কৰি আমাক চাব দিছিল। আৰু তাৰ ঠিক পিছদিনাই আমাক এখন চিনেমা চাব দিছিল আৰু চিনেমাখনত ক'ত কি ভুল আছে তাক বাছি উলিয়াব দিছিল। এনেদৰে পাৰ হৈ গৈছিল 8টা দিন আৰু বহুত ভাল লাগিল সকলোৰে লগত এনেদৰে ক্লাছ কৰিব পাই। আৰু যিদিনা আমাৰ সেইদিনা আছিলে সেইদিনা বহুত ধূলি বতাহ মাৰিছিল, বতৰ বেয়া কৰি আহিছিল, ৰুম পাওঁতে একদম সন্ধিয়া গৈছিল আৰু আধা তিতা আহিব হৈ আহিব লগা হৈছিল। ফাৰ্ষ্ট আহিছিলোঁ গুৱাহাটী আৰু বিভিন্ন অভিজ্ঞতা লাভ কৰিলোঁ, জীৱনৰ কাৰণে বহুত প্ৰয়োজন বুলি অনুভৱ কৰিছোঁ এতিয়া সেই অভিজ্ঞতাসমূহ। এনেদৰে আগলৈ কি কৰিব পাৰোঁ নাজানো, চ' আশীৰ্বাদ কৰিব যাতে আগলৈ কিবা এটা কৰিব পাৰোঁ। আৰু যিসকলে মোক চেনেলটো প্ৰথম চাই আছে তেওঁলোকে প্লিজ মোৰ চেনেলটো এবাৰ ছাবস্ক্ৰাইব কৰি ন'টিফিকেশ্যনটো অন কৰি ৰাখিব। আগলৈ এনেধৰণৰ বিভিন্ন ধৰণৰ মই ভিডিঅ' ইউটিউবত আপলোড কৰি দিম, সকলোকে যাতে আগলৈ পায়। ধন্যবাদ।